নমস্কাৰ শ্ৰদ্ধা ছাৰবাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্তৰিকালৈ স্বাগতম জনাইছোঁ ছাৰবাইদেউসকল স্কুল ৰুল বুকৰ বিষয়ে ইতিমধ্যে আমি ভিডিঅ' প্ৰস্তুত কৰি আহিছোঁ আৰু ইতিমধ্যে আমি তিনিটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ তিনিটা ভিডিঅ'ত 6টা পইণ্ট আলোচনা কৰিছোঁ আজিৰ ভিডিঅ'টোত আমি 7 নম্বৰ আৰু 8 নম্বৰ পইণ্টৰ বিষয়ে আলোচনা কৰিম অৰ্থাৎ এনুৱেল ৰিপৰ্ট আৰু আজি আমি আলোচনা কৰিম প্ৰথমতে আমি আলোচনা কৰিম এনুৱেল ৰিপৰ্টৰ বিষয়ে তাৰ পিছত আমি আলোচনা কৰিম গ্ৰেন্ট অৰ্থাৎ বিদ্যালয়লৈকে কি ধন আহে সেই ধনৰ বিষয়ে আলোচনা কৰিম অৰ্থাৎ এজন জেনাৰেল মানুহে অৰ্থাৎ আম আদমি মানুহে এই কথাটো জনাটো দৰকাৰ যে কি বিদ্যালয়ত কি ধন আহে কেতিয়াবা এনেকুৱা ধৰণৰ কথা হয় প্ৰধান শিক্ষকে কথাখিনি গম পায় সহকাৰী শিক্ষকে গম নাপায় কাৰণ এই প্ৰধান শিক্ষক হৈছে সচিব আৰু আমাৰ এছএমচি প্ৰেসিডেন্ট থাকে কিন্তু এতিয়া যেহেতু কথাবিলাক তেনেকুৱা ধৰণৰ হৈ থকা নাই আৰু এতিয়া যিখিনি ধন আহিছে সেই ৰাজহুৱাভাৱে ঘোষণা কৰা হৈছে আৰু স্কুল ৰুল বুকত দিয়া হৈছে লগতে আন আমাৰ বিভিন্ন মাধ্যমৰ জৰিয়তেও এই কথাখিনি কোৱা হৈছে গতিকে সকলোৱে কথাখিনি জানিলে পৰৱৰ্তী পৰ্যায়ত আমাৰ বিদ্যালয়লৈকে অহা যিখিনি ধন সেই ধনৰ কথাখিনি ভালদৰে আমি গম পালে সেইখিনি কেনেকুৱা ধৰণে ব্যৱহাৰ হৈছে এই কথাখিনি গম পাম বা তাৰ ওপৰত আমি প্ৰশ্ন উত্থাপন কৰিব পাৰিম গতিকে এখন বিদ্যালয়লৈকে কি শিতানত ধন আহে আৰু কিমান ছাত্ৰ ছাত্ৰী থাকিলে কিমান পৰিমাণৰ ধন পোৱা যায় আটাইখিনি কথা আজি বহলভাৱে আলোচনা কৰিম আৰু এইটো হৈছে স্কুল ৰুল বুকৰ 7 নম্বৰ আৰু 8 নম্বৰ পইণ্ট আহকচোন আমি এই কথাটো বা এই কথাখিনি বহলভাৱে আলোচনা কৰোঁ আৰু কি ধন আহে সেই কথাখিনিও ষ্টেপ বাই ষ্টেপ আলোচনা কৰিবৰ কাৰণে চেষ্টা আমাৰ স্কুল ৰুল বুকৰ 7 নম্বৰ আৰু 8 নম্বৰ পইণ্টটো হৈছে এনুৱেল ৰিপৰ্ট আৰু স্কুল ফাণ্ড এতিয়া এনুৱেল ৰিপৰ্ট বুলি কোৱাৰ লগে লগে আমাৰ বিদ্যালয়খনৰ বাৰ্ষিক এটা ৰিপৰ্ট অৰ্থাৎ আমি যেতিয়া যিকোনো এটা অনুষ্ঠান কৰোঁ সম্পাদকীয় প্ৰতিবেদন বুলি কোৱাৰ লগে লগে এই সময়খিনিত সম্পাদকে কি কৰিলে সেই কথাখিনি উল্লেখ থাকে ঠিক তেনেদৰে বিদ্যালয়খনৰ বছৰটোত কি কৰা হ'ল বাৰ্ষিক প্ৰতিবেদন এখন প্ৰস্তুত কৰিব লাগিব তাৰপিছত আৰু এই বাৰ্ষিক প্ৰতিবেদনখন বিদ্যালয়ত লগত ৰাখিব লাগিব আৰু যেতিয়া কোনোবা ব্যক্তি আহে সেইখন চাব আৰু লগতে এই যেতিয়া গুণোৎসৱৰ এনুৱেল ৰিপৰ্ট উইল বি টেকন ইনটু একাউণ্ট ইন দি ইভালুৱেটিং ডিউৰিং গুণোৎসৱ আৰু এইবাৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব গুণোৎসৱত এনুৱেল ৰিপৰ্টৰ কাৰণে এটা নম্বৰ থাকিব উইল বি কাউণ্টিং দি ইভালুৱেশ্যন অৰ্থাৎ কিমান এটা ছিষ্টেমৰ জৰিয়তে এনুৱেল ৰিপৰ্টটো গুণোৎসৱৰ ক্ষেত্ৰত চোৱা হ'ব এইটো হৈছে এনুৱেল ৰিপৰ্ট এইটোত বৰ বিশেষ কথা নহয় আমি সহজভাৱে নিজাববীয়াকৈ আমি বিদ্যালয়ত কি কৰিলোঁ সেইটো আমি লিখিব পাৰিম তাৰ পিছৰ পইণ্টটো আটাইতকৈ গুৰুত্বপূৰ্ণ এইটো হৈছে অৰ্থাৎ বিদ্যালয় এখনে বছৰেকত অৰ্থাৎ এক বছৰত এটা শিক্ষাবৰ্ষত চৰকাৰৰ তৰফৰ পৰা কি অনুদান পায় এই অনুদানটো অকল এটা ক্ষেত্ৰতে কোৱা নাই সৰ্বমুঠ কি অনুদান পায় আটাইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰা হৈছে ইয়াতে প্ৰথম গ্ৰেণ্ট হৈছে লাইব্ৰেৰী গ্ৰেণ্ট অৰ্থাৎ আমাৰ বিদ্যালয়ৰ কিতাপ কিনিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ প্ৰতি আগ্ৰহ বঢ়োৱাৰ কাৰণে যাতে কিতাপ কিনিব পৰা যায় আৰু বিদ্যালয়খনত যাতে এটি লাইব্ৰেৰী প্ৰস্তুত কৰিব পৰা যায় তাৰ কাৰণে লাইব্ৰেৰী গ্ৰেণ্ট দিয়া হয় এলপি স্কুল অৰ্থাৎ যিবিলাক বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰী পঢ়ে তাত 5000 যিবিলাক বিদ্যালয়ত ক্লাছ 6ৰ পৰা ক্লাছ 8লৈকে পঢ়ে তাত 13000 যিবিলাক বিদ্যালয়ত ক্লাছ 1ৰ পৰা ক্লাছ 8লৈকে পঢ়ে সেই বিদ্যালয়বিলাক কম্পোজিট স্কুল বুলি কোৱা হয় সেই বিদ্যালয়বিলাকত দিয়া হয় 15000 টকা এই লাইব্ৰেৰী গ্ৰেণ্ট দিয়া হয় তাৰ পিছত স্কুল ইউনিফৰ্ম ছাত্ৰ ছাত্ৰীসকলক বিনামূলীয়াকৈ কি দিয়া হয় ইউনিফৰ্ম প্ৰদান কৰা হয় ঐক্য পোছাক প্ৰদান কৰা হয় আৰু 600 টকা পাৰ ষ্টুডেণ্ট প্ৰত্যেক স্কুল ইউনিফৰ্ম কষ্ট ₹600 পাৰ ষ্টুডেণ্ট প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে 600 টকা কৰি দিয়া হয় তাৰপিছত কম্পোজিট স্কুল গ্ৰেণ্ট অৰ্থাৎ আমি বাৰ্ষিক অনুদান বুলি ক'ব পাৰোঁ বাৰ্ষিক অনুদান যদি বিদ্যালয়খনত 30 জনলৈকে ছাত্ৰ ছাত্ৰী থাকে তেতিয়াহ'লে 10000 ইয়াক লৈ মই ইতিমধ্যে এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু বাৰ্ষিক অনুদান কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগে তাৰ পুংখানুপুংখ বৰ্ণনা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ এইটো হৈছে সেইটো ভিডিঅ' আপোনালোকে ভিডিঅ'টো চাব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংক দিয়া থাকিব যদি বিদ্যালয়খনত 100 জনলৈকে ছাত্ৰ ছাত্ৰী থাকে 31 জনৰ পৰা 100 জনলৈকে তেতিয়া 25000 যদি বিদ্যালয়খনত 250ৰ পৰা 100ৰ পৰা 250লৈকে ছাত্ৰ ছাত্ৰী থাকে তেতিয়াহ'লে 50000 251ৰ পৰা 1000লৈকে ছাত্ৰ ছাত্ৰী থাকিলে 75000 আৰু 1000ৰ ওপৰ ছাত্ৰ ছাত্ৰী থাকিলে 1 লাখ টকা বাৰ্ষিক অনুদান পায় ইয়াৰ পিছত আহিল স্পৰ্টছ এণ্ড ফিজিকেল এডুকেশ্যন গ্ৰেণ্ট
অৰ্থাৎ ইয়াক লৈ মই আজি ৰাতিপুৱা এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ ডিটেইল গাইডলাইন দিছোঁ ইতিমধ্যে বিদ্যালয়সমূহৰ কাৰণে স্পৰ্টছ গ্ৰেণ্টৰ পইচা আৰু স্পৰ্টছ আৰু ফিজিকেল এডুকেশ্যন গ্ৰেণ্টৰ পইচা সোমাইছে আৰু এই পইচা এইবাৰ ব্যৱহাৰ কৰাৰ পদ্ধতি কিছু সাল সলনি ঘটোৱা হৈছে আগত ব্যৱহাৰ কৰাৰ দৰে আপোনালোকে কৰিব নোৱাৰিব গতিকে আপোনালোকে অনুগ্ৰহ কৰি এই ভিডিঅ'টো চাব এই ভিডিঅ'টো মই ডিটেইল গাইডলাইনখন আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিছোঁ প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে LP ME হায়াৰ ছেকেণ্ডাৰী সকলোৰে কাৰণে এইটো জৰুৰী এতিয়া স্পৰ্টছ এণ্ড ফিজিকেল এডুকেশ্যন গ্ৰেণ্ট LP স্কুলৰ কাৰণে 5000 আপাৰ প্ৰাইমাৰী স্কুলৰ কাৰণে 10000 আৰু ছেকেণ্ডাৰীৰ কাৰণে যদিও 25000 কোৱা হৈছে ইয়াতে অকমান কম পইচা আছে সেই ভিডিঅ'টোত আপোনালোকে ডিটেইলছ কথাখিনি গম পাব ইয়াৰ উপৰিও যদি কোনোবা বিশেষ চিলড্ৰেন আছে স্পেচিয়েল মানে চিলড্ৰেন স্পেচিয়েল নিড CWSNৰ কাৰণে 350 টকা পাৰ চিলড্ৰেন পাৰ এনুম অৰ্থাৎ বছৰত 3050 টকা 3500 টকা সেই ছাত্ৰ ছাত্ৰীবিলাকে পায় তাৰ উপৰিও 200 টকা এই provided for class 1 to 10 তাৰ উপৰিও 200 টকা পায় গতিকে এনেকুৱা ধৰণে বিদ্যালয়খনত কি পায় আমাৰ এই স্কুল গ্ৰেণ্ট পায় আৰু এই স্কুল গ্ৰেণ্টটো আমাৰ সকলোৱে পায় আমাৰ যিমান ছাত্ৰ ছাত্ৰী আছে সকলোৱে এই স্কুল গ্ৰেণ্ট পাবৰ কাৰণে সক্ষম হয় গতিকে আপোনালোকে এই কথাখিনি ভালদৰে জানক আৰু যেহেতু স্কুল ৰুল বুকৰ এইটো এটি বিশেষ গুৰুত্বপূৰ্ণ পইণ্ট 6 নম্বৰ আৰু 7 নম্বৰ আৰু 8 নম্বৰ পইণ্ট অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব সকলোৱে এই কথাখিনি জনাটো অত্যন্ত দৰকাৰ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব